মণিপুৰৰ হিংসা উদ্দেশ্য প্ৰণোদিত নেকি? তাৰ স্বাৰ্থ সিদ্ধিৰ বাবে নৰসংহাৰ চলিছে মণিপুৰত। শান্তিপ্ৰিয় দুই মণিপুৰী জনগোষ্ঠীৰ মাজত কোনে বিয়পাইছে ঘৃণা? তিনি মেত আৰম্ভ হোৱা গোষ্ঠীগত সংঘৰ্ষই অতিক্ৰম কৰিলে প্ৰায় আঢ়ৈটা মাহ, কিন্তু আজিও বিশেষ তৎপৰতা দেখা নগ'ল শান্তি শৃংখলা ঘূৰাই অনাৰ ক্ষেত্ৰত। 10 জুলাইলৈকে ৰাজ্যখনত বন্ধ আছিল ইণ্টাৰনেট সেৱা, খাম কাটিছিল কিছু পৰিস্থিতিও, কিন্তু ইণ্টাৰনেট সেৱা খুলি দিয়াৰ পিছতে 19 জুলাইত পোহৰলৈ আহে প্ৰথমটো ঘটনা। কোনেও কল্পনা কৰিব নোৱাৰা মণিপুৰৰ কাংপকপি জিলাৰ ৰাজপথত 4 মে'ত সংঘটিত মানৱতা ধূলিচ্ছাদ হোৱা ঘটনা পোহৰলৈ অহাৰ পিছতে পূৰ্বতকৈ অধিক অৱনতি ঘটিছে মণিপুৰৰ পৰিস্থিতি। শনিবাৰে চুৰাচান্দপুৰ আৰু ইম্ফলৰ সমীপৱৰ্তী এলেকাত গুলীচালনাৰ ঘটনা। ইফালে বিষ্ণুপুৰৰ থৰবুং অঞ্চলত এখন বিদ্যালয়ৰ লগতে বহুকেইটা বাসগৃহত অগ্নিসংযোগ, দুৰ্বৃত্তৰ। দুই জনগোষ্ঠীৰ মাজত ভয়াৱহভাৱে বৃদ্ধি পাইছে আক্ৰমণ আৰু প্ৰত্যাক্ৰমণ। পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই সেনাবাহিনীয়েও। ইয়াৰ মাজতে মিজোৰামলৈ পলাই অহা মেইটে জনগোষ্ঠীৰ 10,000 শৰণাৰ্থীৰ জীৱনলৈ আহি পৰিছে ভাবুকি। মিজোৰামৰ পূৰ্বৰ উগ্ৰপন্থী সংগঠন MNF ৰিটাৰ্ণ ইজ এছ'চিয়েচনে জাৰি কৰিছে সতৰ্কতা। আতংকিত মেইটেইসকলে আৰম্ভ কৰিছে মণিপুৰলৈ উভতনি যাত্ৰা। ইফালে শৰণাৰ্থীসকলৰ নিৰাপত্তাৰ বাবে আইজলত মোতায়েন কৰা হৈছে বৃহৎ সংখ্যক সেনাবাহিনী, কিন্তু ইয়াৰ মাজতে পোহৰলৈ আহিছে আন এক ভয়াৱহ তথ্য। পূব ইম্ফলৰ কনুং মাংমা অঞ্চলত হত্যা কৰা হৈছিল অন্য 2 যুৱতীক। এটা কাৰ ৱাছ প্ৰতিষ্ঠানত কৰ্মৰত আছিল এই 2 কুকী যুৱতী। ঘটনাটো সংঘটিত হৈছিল 5 মে'ৰ দিনা। কৰ্মৰত অৱস্থাতে আক্ৰমণ কৰিছিল মেইটেইৰ দুৰ্বৃত্তই। প্ৰত্যক্ষদৰ্শীৰ বৰ্ণনা অনুসৰি আক্ৰমণকাৰীৰ সৈতে অহা একাংশ মহিলাই যৌন নিৰ্যাতন চলাবলৈ উদগনি দিছিল, আৰু তাৰ পিছতে এটা ভাড়াঘৰৰ কোঠাত ওপৰ চুপৰি এডল উন্মাদ পিখাচৰ ধৰ্ষণৰ বলি হৈছিল 2 কুকী যুৱতী, আৰু অৱশেষত হত্যা কৰি মৃতদেহ পেলাই দিয়া হৈছিল এটা কাঠৰ মিলৰ পিছফালে। ভাবক বৰ্তমান কি পৰিস্থিতিৰ সৃষ্টি হৈছে মণিপুৰত। চকুৰে দেখা কেৱল এই 4গৰাকী যুৱতী নে? হয়তো এনে বহু খবৰ পোহৰলৈ অহাৰ পূৰ্বে নিশেষ হৈছে সেয়া নিশ্চিত। আজি মণিপুৰৰ মহিলাই কান্দিছে, কোনে সুৰক্ষা দিব মণিপুৰৰ মাতৃকন্যাক? আৰু কিমানজনী মাতৃকন্যাই নিজৰ সতীত্ব হেৰুৱাৰ পিছত সাৰ পাব প্ৰশাসন? পূৰ্বৰ শান্তি ঘূৰি আহিবনে মণিপুৰলৈ? নিউজ ডেস্ক ৰিপৰ্ট, প্ৰথম খবৰ।